দিবলৈ উলিয়াইছো এটা গুৰুত্বপূৰ্ণ খবৰ। ভূপাল দিল্লী অভিমুখী বন্দে ভাৰত এক্সপ্ৰেছত অগ্নিকাণ্ড। ৰেলখনৰ C-14 ডবাত সংঘটিত হয় অগ্নিকাণ্ড। এটা বেটেৰীৰ পৰা সূত্ৰপাত হৈছিল জুইৰ। বৰ্তমানলৈকে সুৰক্ষিত ৰেলখনত থকা সকলো যাত্ৰী। ঘটনাস্থলীত তাৎক্ষণিকভাৱে উপস্থিত অগ্নিনিৰ্বাপক বাহিনীৰ দলে নিৰ্বাপন কৰে জুই। পুনৰবাৰ জনাইছো, ভূপাল দিল্লী অভিমুখী বন্দে ভাৰত এক্সপ্ৰেছত অগ্নিকাণ্ড। ৰেলখনৰ C-14 ডবাত সংঘটিত হয় অগ্নিকাণ্ড। এটা বেটেৰীৰ পৰা সূত্ৰপাত হৈছিল জুইৰ। বৰ্তমানলৈকে সুৰক্ষিত ৰেলখনত থকা সকলো যাত্ৰী। ঘটনাস্থলীত তাৎক্ষণিকভাৱে উপস্থিত অগ্নিনিৰ্বাপক বাহিনীৰ দলে নিৰ্বাপন কৰে জুই। ক'তনো লাগি আছো? ইমান সময় হল বাথৰুমতে সোমাই আছো। তোৰ আজিকালি কি হৈছে বাবা? কথা এটাও ভালকে নাপাত। নিচাসক্ত ব্যক্তিক নিচামুক্ত কৰাৰ বাবে যোগাযোগ কৰক ৰাষ্ট্ৰীয় টোল ফ্রি নম্বৰ 1800-1100-3। জিলা প্ৰশাসন আৰু জিলা সমাজ কল্যাণ বিভাগ কামৰূপ মহানগৰ অসম চৰকাৰৰ দ্বাৰা জনহিতাৰ্থে প্ৰচাৰিত।